নমস্কাৰ ষ্টুডিঅ'ত মই নেত্ৰজিৎ বৰা কৃষক মুক্তিৰ 30জনকৈ সদস্যই বিজেপিত শীঘ্ৰে যোগদান কৰাৰ সম্ভাৱনা সন্দৰ্ভত ঈশান নিউজত বাতৰি সম্প্ৰচাৰ হৈছিল তাতেই কে এম এছ এছৰ জনৈক লস্কৰ উপাধিৰ এজন ব্যক্তিয়ে বিজেপিত যোগদান কৰিব বুলি সম্প্ৰচাৰ কৰা হৈছিল বিজেপিত যোগদানৰ কথা এতিয়া নচ্ছাত কৰিছে কে এম এছ এছৰ নেতা বেদান্ত লস্কৰে আমি এই মুহূৰ্তত সেই খবৰ জনাইছোঁ ঈশান নিউজলৈ ফোন কৰিছে কে এম এছ এছৰ নেতা বেদান্ত লস্কৰ আৰু যোগদানৰ বাতৰিক লৈ মৰ্মাহত লস্কৰ বিজেপিৰ সৈতে কোনো আলোচনাত মিলিত হোৱা নাই লস্কৰ আৰু ঈশান নিউজক ফোনযোগে জনাইছে বেদান্ত লস্কৰে লস্কৰ আৰু তেওঁৰ পিতৃয়ে বিজেপিত যোগদানৰ পৰিকল্পনা নাই এই কথা ফোনযোগে ঈশান নিউজক জনাইছে বেদান্ত লস্কৰে অৱশ্যে ঈশান নিউজে বেদান্ত লস্কৰ বুলি পূৰ্বৰ বাতৰিত উল্লেখ কৰা নাছিল জনৈক লস্কৰ উপাধিৰ এজন ব্যক্তি বুলিহে উল্লেখ কৰিছিল আৰু আমি গুৰুত্বপূৰ্ণ খবৰ জনাইছোঁ ইপিনে সোমবাৰে বিজেপিত যোগদান কৰাৰ সম্ভাৱনা আছে কৃষক মুক্তি সংগ্ৰাম সমিতিৰ 30জনকৈ নেতাই ইয়াৰ ভিতৰত আছে কৃষক মুক্তি সংগ্ৰাম সমিতিৰ বহু শীৰ্ষ নেতা প্ৰাক্তন কেন্দ্ৰীয় সাংগঠনিক সম্পাদক লেখন হাজৰিকাই পিন্ধিব গেৰুৱা বসন আৰু দুপৰীয়া 12 বজাত বিজেপিৰ কাৰ্যালয়ত যোগদান কৰাৰ পূৰ্ণ সম্ভাৱনা আছে বিজেপিৰ ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাসৰ উপস্থিতিত এই যোগদানৰ সম্ভাৱনা আছে আৰু কান্তুলনত সক্ৰিয় অংশগ্ৰহণ কৰিছিল যোগদান কৰিবলগীয়া নেতাই আমি সেই কথা পুনৰ জনাইছোঁ যে কাইলৈ দিনটোত কান্তুলনত সক্ৰিয়ভাৱে অংশগ্ৰহণ কৰা কৃষক মুক্তি সংগ্ৰাম সমিতিৰ কেইবাগৰাকীও নেতাই বিজেপিত যোগদান কৰাৰ পূৰ্ণ সম্ভাৱনা আছে